নমস্কাৰ আজিৰ ভিডিঅ'টিত আমি আজি আলোচনা কৰিম ভাৰতীয় সংবিধান আৰু ভাৰতৰ ৰাজনৈতিক ব্যৱস্থা সম্পৰ্কে এই খণ্ডটিত ভাৰতৰ সংবিধান আৰু ৰাজনৈতিক ব্যৱস্থাৰ লগত জড়িত অতি গুৰুত্বপূৰ্ণ মষ্ট ইম্পৰ্টেণ্ট পঞ্চাছটা প্ৰশ্ন আৰু ইয়াৰ উত্তৰসমূহৰ বিষয়ে আলোচনা কৰা হ'ব সকলোকে স্বাগতম জনাইছোঁ অনলাইন জ্ঞান আছাম ইউটিউব চেনেললৈ আপোনালোকে অনুগ্ৰহ কৰি চেনেলটো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব যাতে কৰিবলৈ নাপাহৰে ইয়াৰ ভিডিঅ'টিৰ পাৰ্ট ওৱান অৰ্থাৎ প্ৰথম খণ্ডটি ইয়াত আগবঢ়োৱা হৈছে পৰৱৰ্তী সময়ত আৰু পঞ্চাছটাকৈ খণ্ডসমূহ আগুৱাই নিয়া হ'ব আহকচোন আমি আজিৰ ভিডিঅ'টি আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'টিৰ প্ৰথম প্ৰশ্নটো হৈছে ভাৰতীয় সংবিধান ৰচনাৰ বাবে গঠন কৰা সংবিধান সভাখনৰ গঠন কিহৰ ভিত্তিত কৰা হৈছিল ইয়াৰ চাৰিটা অপশ্যন আছে কেবিনেট মিছনৰ প্ৰস্তাৱ অনুসৰি গঠন কৰা হৈছিল নে ক্ৰিপ্ছ মিছনৰ প্ৰস্তাৱ অনুসৰি নে ব্ৰিটিছ সংসদৰ এখন আইন অনুসৰি নে ভাৰতীয় স্বাধীনতা আইন অনুসৰি গতিকে ভাৰতীয় সংবিধান ৰচনৰ বাবে যিখন সংবিধান সভা গঠন কৰা হৈছিল সেই সংবিধান সভাখন গঠন কৰা হৈছিল কেবিনেট মিছনৰ প্ৰস্তাৱ অনুসৰি তাৰ দুই নম্বৰ প্ৰশ্নটো হৈছে সংবিধান সভাৰ প্ৰথমখন অধিৱেশন ক'ত অনুষ্ঠিত কৰা হৈছিল মানে কেতিয়া অনুষ্ঠিত হৈছিল সংবিধান সভাৰ প্ৰথমখন অধিৱেশন অনুষ্ঠিত হৈছিল ন ডিচেম্বৰ ঊনৈছশ ছয়চল্লিছ ন ডিচেম্বৰ ঊনৈছশ ছয়চল্লিছ চনত সংবিধান সভাৰ প্ৰথমখন অধিৱেশন অনুষ্ঠিত কৰা হৈছিল পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়ো তিনি নম্বৰ প্ৰশ্ন সংবিধান সভাৰ অস্থায়ী সভাপতিজন কোন আছিল যেতিয়া কেবিনেট মিছনৰ প্ৰস্তাৱ অনুসৰি সংবিধানখন সংবিধান সভাখন গঠন কৰা হৈছিল তেতিয়া সেই সংবিধান সভাৰ এজন অস্থায়ী সভাপতি আছিল এতিয়া প্ৰশ্নটো সুধিছে সেই অস্থায়ী সভাপতিজনৰ নাম কি আছিল গতিকে সেই অস্থায়ী সভাপতিজনৰ নাম আছিল শশ্চিদানন্দ সিংহ শশ্চিদানন্দ সিংহ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে সংবিধান সভাৰ অস্থায়ী সভাপতিজন আছিল শশ্চিদানন্দ সিংহ ইয়াৰ শুদ্ধ উত্তৰ তাৰ পৰৱৰ্তী প্ৰশ্নটো হৈছে সংবিধান সভাৰ স্থায়ী সভাপতিজন কোন আছিল অস্থায়ী সভাপতিজন আছিল শশ্চিদানন্দ সিংহ গতিকে সংবিধানসভাৰ স্থায়ী সভাপতি হিচাপে নিৰ্বাচিতা নিৰ্বাচিত কৰা হৈছিল ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ দেৱক মষ্ট ইম্পৰ্টেণ্ট প্ৰশ্ন প্ৰায়বোৰ পৰীক্ষাত স্থায়ী আৰু অস্থায়ী সভাপতি সংবিধান সভাৰ আহি থাকে গতিকে আপোনালোকে মনত ৰাখিবলৈ নাপাহৰিব যে অস্থায়ী সভাপতিজন আছিল সচিদানন্দ সিংহ আৰু স্থায়ী সভাপতিজন আছিল ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ গতিকে আমি পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়ো পাঁচ নম্বৰ প্ৰশ্নটোত সোধা হৈছে সংবিধান সভাৰ খচৰা সমিতিৰ সভাপতি কোন আছিল সংবিধান সভাখন প্ৰস্তুত কৰোঁতে এখন খচৰা সমিতি গঠন কৰা হৈছিল আৰু সেই খচৰা সম সমিতিৰ সভাপতিজনৰ নাম ইয়াত সোধা হৈছে গতিকে আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিছে যে সংবিধান সভাৰ খচৰা সমিতিৰ সভাপতি হৈছে বি আৰ আম্বেদকাৰ বি আৰ আম্বেদকাৰ আছিল সংবিধান সভাৰ খচৰা সমিতিৰ সভাপতি ছয় নম্বৰ প্ৰশ্নটোত সোধা হৈছে কোনখন দেশৰ সংবিধান আটাইতকৈ দীঘল আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিছে আমাৰ দেশ ভাৰতবৰ্ষৰ সংবিধানখন পৃথিৱীৰ বিশ্বৰ ভিতৰত সবাতোকৈ দীৰ্ঘতম সংবিধান গতিকে শুদ্ধ উত্তৰটো হৈছে ভাৰত পৰৱৰ্তী সাত নম্বৰ প্ৰশ্ন ভাৰতীয় সংবিধানখন সংবিধান সভাত কেতিয়া গৃহীত কৰা হয় ভাৰতীয় সংবিধানখন যেতিয়া প্ৰস্তুত কৰা হ'ল তাৰপিছত সেইখন সংবিধান সভাত গৃহীত কৰাটো অত্যন্ত এটা গুৰুত্বপূৰ্ণ পদক্ষেপ আছিল গতিকে সেই ভাৰতীয় সংবিধানখন কিমান চনৰ কিমান তাৰিখে সংবিধান সভাত গৃহীত কৰা হৈছিল তেওঁৰ শুদ্ধ উত্তৰটো হৈছে ভাৰতীয় সংবিধানখন সংবিধান সভাত গৃহীত কৰা হৈছিল চনটো আছিল ঊনৈছশ ঊনপঞ্চাছ চনৰ ছাব্বিছ নৱেম্বৰ তাৰিখটো হৈছে ছাব্বিছ নৱেম্বৰ চন ঊনৈছশ ঊনপঞ্চাছ গতিকে ভাৰতীয় সংবিধানখন সংবিধান সভাত গৃহীত কৰা হৈছিল ঊনৈছশ ঊনপঞ্চাছ চনৰ ছাব্বিছ নৱেম্বৰ তাৰিখে মনত ৰাখিবলগীয়া প্ৰশ্ন ইয়াত দুটা হয় যে গৃহীত কৰা চনটো বেলেগ আৰু বলবৎ তথা কাৰ্যকৰী কৰা চনটো বেলেগ বলবৎ তথা কাৰ্যকৰী কৰা হৈছিল ঊনৈছশ পঞ্চাছ চনৰ ছাব্বিছ জানুৱাৰীৰ দিনাখন ভাৰতীয় সংবিধানখন কাৰ্যকৰী কৰা হৈছিল কাৰ্যত ৰূপায়ণ কৰা হৈছিল তথা বলবৎ কৰা হৈছিল কিন্তু তাৰ আগতে যে কাৰ্যত ৰূপায়ণ কৰিব তাৰ আগতে সেই সংবিধানখন গৃহীত কৰাটো গুৰুত্বপূৰ্ণ আছিল গতিকে নিশ্চয় কাৰ্যকৰী কৰাৰ আগত গৃহীত হ'ব গতিকে ঊনৈছশ এইফালে পঞ্চাছ চনত বলবৎ তথা কাৰ্যকৰী কৰা হৈছিল তাৰ আগতে এবছৰৰ আগত ঊনৈছশ ঊনপঞ্চাছ চনৰ ছাব্বিছ নৱেম্বৰৰ দিনা ভাৰতীয় সংবিধানখন সংবিধান সভাত গৃহীত কৰা হৈছিল নিশ্চয় আপোনালোকে বুজি পাইছে আঠ নম্বৰ প্ৰশ্নটোত উল্লেখ কৰা হৈছে যে সংবিধান সভাখন অঁ ছৰি সংবিধানখন ৰচনাৰ বাবে সংবিধান সভাই কিমান সময় লৈছিল ভাৰতৰ যিখন সংবিধান সেই সংবিধান হৈছে বিশ্বৰ ভিতৰত সবাতোকৈ এখন দীৰ্ঘতম সংবিধান গতিকে নিশ্চয় এই সংবিধানখন ৰচনা কৰোঁতে যথেষ্ট সময়ৰ দৰকাৰ হৈছিল গতিকে সেই কিমান সময় লাগিছিল সেই প্ৰশ্নটো ইয়াত সোধা হৈছে গতিকে আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিছে ভাৰতৰ সংবিধানখন ৰচনা কৰোঁতে সংবিধান সভাই সময় লৈছিল দুই বছৰ এঘাৰ মাহ আঠ দিন দুটা বছৰ এঘাৰটা মাহ আৰু ওঠৰটা দিন আঠদিন নহয় ওঠৰটা দিন গতিকে ট'টেল দুবছৰ এঘাৰ মাহ ওঠৰ দিন আমাৰ ভাৰতৰ সংবিধানখন প্ৰস্তুতৰ বাবে সময় লাগিছিল কিবা কনফিউজন থাকিলে আপোনালোকে সুধিব পাৰে গতিকে আমি পৰৱৰ্তী প্ৰশ্নলৈ এতিয়া আগবাঢ়ো ন নম্বৰ প্ৰশ্ন ভাৰতীয় সংবিধানখন কেতিয়াৰ পৰা কাৰ্যকৰী তথা বলবৎ কৰা হৈছিল অকণমান আগতে আমি আলোচনা কৰিছিলোঁ ভাৰতীয় সংবিধানখন কিমান চনৰ কিমান তাৰিখে সংবিধান সভাত গৃহীত কৰাইছিল তাৰ আনচাৰটো আপোনালোকে নিশ্চয় মনত আছে ঊনৈছশ ঊনপঞ্চাছ চনৰ ছাব্বিছ নৱেম্বৰ তাৰিখে সেইখন গৃহীত কৰা হৈছিল গতিক গৃহীত কৰা হৈছিল এতিয়া গৃহীত কৰা সংবিধানখন যিহেতু কাৰ্যকৰী কৰিব লাগিব গতিকে কাৰ্যকৰী কৰা চনটো অত্যন্ত গুৰুত্বপূৰ্ণ আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিছে ভাৰতীয় সংবিধানখন অকণমান আগতে কৈছিলোঁ মই ঊনৈছশ পঞ্চাছ চনৰ ছাব্বিছ জানুৱাৰী দিনাখনৰ পৰা বলবৎ তথা কাৰ্যকৰী কৰা হৈছিল কাৰ্যটো ৰূপায়ণ কৰা হৈছিল ঊনৈছশ পঞ্চাছ চনৰ ছাব্বিছ জানুৱাৰী তাৰিখৰ পৰা ভাৰতীয় সংবিধানখন কাৰ্যকৰী কৰা হৈছিল মনত থাকিব তাৰ পৰৱৰ্তী প্ৰশ্ন দহ নম্বৰ প্ৰশ্নটো ভাৰতৰ সংবিধানৰ প্ৰস্তাৱনাত ঘোষণা কৰা মতে ভাৰতবৰ্ষ এখন কি ৰাষ্ট্ৰ ভাৰতৰ এটা প্ৰস্তাৱনা আছে সংবিধানৰ পাতনিত পাতনিটোত সেই সংবিধানৰ পাতনিত ভাৰতবৰ্ষখন কেনেকুৱা ৰাষ্ট্ৰ বুলি ঘোষণা কৰা হৈছে যে সাৰ্বভৌম গণতান্ত্ৰিক গণৰাজ্য নে সাৰ্বভৌম সমাজবাদী ধৰ্ম নিৰ ধৰ্ম নিৰপেক্ষ গণতান্ত্ৰিক গণৰাজ্য নে অকল সাৰ্বভৌম গণৰাজ্য নে গণতান্ত্ৰিক গণৰাজ্য নিশ্চয় অপশ্যন দুই নম্বৰ শুদ্ধ উত্তৰ ভাৰতৰ সংবিধানৰ প্ৰস্তাৱনাত ঘোষণা কৰা মতে ভাৰতবৰ্ষ এখন সাৰ্বভৌম সমাজবাদী ধৰ্ম নিৰপেক্ষ গণতান্ত্ৰিক গণৰাজ্য গতিকে পাঁচটা পইণ্ট আপোনালোকে মনত থৈ দিব আৰু পাঁচটা পইণ্ট য'ত থাকে সেইটোৱেই হৈছে ভাৰতৰ সংবিধানৰ প্ৰস্তাৱনাত ঘোষণা কৰা মতে ভাৰতবৰ্ষ এখন গণৰাজ্য সাৰ্বভৌম সমাজবাদী ধৰ্ম নিৰপেক্ষ গণতান্ত্ৰিক আৰু গণৰাজ্য মই বেছিকৈ কৈছোঁ যাতে আপোনালোকৰ মনত থাকি যায় যদি বুজাওঁতে অকণমান যদি আপোনালোকৰ ডিষ্টাৰ্ব হয় বা একেখিনিকে যদি বেছি ৰিপিটেশ্যন হৈছে তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টোত ক'ব যাতে এইটো ভুলৰ যাতে শুধনি কৰিব পাৰি আমি এতিয়া পৰৱৰ্তী এঘাৰ নম্বৰ প্ৰশ্নলৈ আগবাঢ়োঁ এঘাৰ নম্বৰ প্ৰশ্নটো হৈছে পোনপ্ৰথমবাৰৰ বাবে সংবিধানৰ প্ৰস্তাৱনাৰ সংশোধনী কেতিয়া ঘট ঘটোৱা হৈছিল সংবিধানৰ যিটো প্ৰস্তাৱনা আছে ভাৰতীয় সংবিধানৰ সেই প্ৰস্তাৱনাৰ সংশোধনী ঘটোৱা হৈছিল সময়ে সময়ে প্ৰয়োজন সাপেক্ষে সংশোধন কৰি থকা হয় সংবিধানখন ঠিক তেনেদৰে ভাৰতৰ সংবিধানৰ প্ৰস্তাৱনাটোৰ সংশোধনী ঘটোৱা হৈছিল কেতিয়া ঘটোৱা হৈছিল কেতিয়া ঘটোৱা হৈছিল কিহৰ দ্বাৰা ঘটোৱা হৈছিল প্ৰশ্নটো অলপ বেলেগ হ'ব লাগিছিল কিহৰ দ্বাৰা ঘটোৱা হৈছিল হ'ব লাগিছিল গতিকে চৌৰাল্লিছতম সংশোধনীৰ দ্বাৰা পোন প্ৰথমবাৰৰ বাবে সংবিধানৰ প্ৰস্তাৱনাৰ সংশোধনী ঘটোৱা হৈছিল গতিকে শুদ্ধ উত্তৰটো হৈছে চৌৰাল্লিছতম সংশোধনীৰ দ্বাৰা বাৰ নম্বৰ প্ৰশ্নটো জৰুৰীকালীন সময়ত তলৰ কোনকেইটা শব্দ প্ৰস্তাৱনা সোমাবলৈ প্ৰস্তাৱনাটোৰ সংশোধন কৰা হৈছিল যে চৌৰাল্লিছতম সংশোধনীৰ দ্বাৰা পোনপ্ৰথমবাৰৰ বাবে সংবিধানৰ প্ৰস্তাৱনাৰ সংশোধন ঘটোৱা হৈছিল ঠিকেই আছে কিন্তু কিয় সংশোধন কৰিবলগীয়া হৈছিল সংশোধন কৰাৰ মেইন ৰিজনটো আছিল যে ভাৰতৰ সংবিধানৰ প্ৰস্তাৱনাটো সমাজবাদী আৰু ধৰ্ম নিৰপেক্ষ এই দুটা শব্দ প্ৰস্তাৱনাত সোমোৱা নাছিল গতিকে চৌৰাল্লিছতম সংশোধনী যেতিয়া কৰা হ'ল ঠিক তেতিয়াৰ পৰাই ভাৰতৰ সংবিধানৰ প্ৰস্তাৱনাটোত সমাজবাদী আৰু ধৰ্ম নিৰপেক্ষ এই দুটা শব্দ জৰুৰীকালীন সময়ত প্ৰস্তাৱনাৰ সংশোধন কৰি অন্তৰ্ভুক্তি কৰা হৈছিল বুজি পাইছে নিশ্চয় তেৰ নম্বৰ প্ৰশ্ন ভাৰতীয় সংবিধানখন হৈছে কি সংবিধান নিশ্চয় আপোনালোকে অনুমান কৰিব পাৰিছে এইটো একেবাৰে এটা এই জি কুৱেশ্যন পৃথিৱীৰ ভিতৰত দীৰ্ঘতম সংবিধান হৈছে ভাৰতীয় সংবিধানখন চৈধ্য নম্বৰ প্ৰশ্নটো দিয়া হৈছে ভাৰতীয় সংবিধান প্ৰণেতাসকলে সংসদীয় পদ্ধতিৰ যি শাসন ব্যৱস্থা সেই পদ্ধতিটো ক'ৰ পৰা ধাৰ কৰিছিল আমাৰ ভাৰতত গোটেই পদ্ধতিৰ শাসন ব্যৱস্থাটো হৈছে সংসদীয় সংসদৰ যোগেদিহে আমাৰ গোটেই শাসন ব্যৱস্থাটো পৰিচালিত হৈ আছে গতিকে এই সংসদীয় পদ্ধতিৰ শাসন ব্যৱস্থাটো ভাৰতীয় সংবিধান ৰচোতাসকলে ক'ৰ পৰা আহৰণ কৰিছিল তথা ক'ৰ পৰা ধাৰ কৰিছিল সংসদীয় পদ্ধতিৰ শাসন ব্যৱস্থাটো আনিছিল ব্ৰিটিছৰ পৰা মনত থাকিব ব্ৰিটিছৰ পৰা সংসদীয় পদ্ধতিৰ শাসন ব্যৱস্থাটো ধাৰ কৰি ভাৰতীয় সংবিধানত অন্তৰ্ভুক্তি কৰা হৈছিল মনত থাকিব আপোনালোকৰ পোন্ধৰ নম্বৰ প্ৰশ্ন ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনাটো কি হয় ভাৰতৰ যিটো সংবিধানৰ প্ৰস্তাৱনা আছে সেইটো সংবিধানৰ অংশ কিন্তু বৈধ নহয় সংবিধানৰ অংশ নহয় আৰু বিশ্বাসযোগ্য নহয় নে সংবিধানৰ অংশ আৰু বিচাৰযোগ্য নে ওপৰৰ এটাও নহয় ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনাটো সংবিধানৰ অংশও নহয় আৰু ই বিচাৰযোগ্যও নহয় মনত থাকিব ষোল্ল নম্বৰটো ভাৰতীয় সংবিধানখনৰ প্ৰকৃতি কেনেকুৱা নমনীয় অতি নমনীয় আংশিকভাৱে নমনীয় আৰু আংশিকভাৱে কঠিন নে একেবাৰে অনমনীয় গতিকে ভাৰতীয় সংবিধানখনৰ প্ৰকৃতি হৈছে আংশিকভাৱে নমনীয় আৰু আংশিকভাৱে কঠিন অকণমান টান অকণমান কোমল তেনেকুৱাই হৈছে আমাৰ ভাৰতীয় সংবিধানখনৰ প্ৰকৃতি বুজি পাইছে নিশ্চয় সোতৰ নম্বৰ প্ৰশ্ন তলৰ কোনটো উৎসৰ পৰা ভাৰতৰ সংবিধানলৈ সৰ্বাধিক তথ্য আহৰণ কৰা তথা ধাৰ কৰা হৈছে ভাৰতৰ সংবিধানখন যে আচলতে গঠন কৰা হৈছিল ভাৰতীয় সংবিধানখন প্ৰস্তুত কৰা হৈছিল সেই প্ৰস্তুত কৰোঁতে যথেষ্ট তথ্য তথা সৰ্বাধিক তথ্য আহৰণ কৰি পিনে ভাৰতীয় সংবিধানখন ৰচন ৰচনা কৰা হৈছিল গতিকে ৰচনা কৰোঁতে কিহৰ পৰা সৰ্বাধিক তথ্য আহৰণ কৰা হৈছিল গতিকে শুদ্ধটো হৈছে ঊনৈছশ পঁয়ত্ৰিছ চনৰ ভাৰত শাসন আইনৰ পৰা ভাৰতৰ সংবিধানলৈ সৰ্বাধিক তথ্য ধাৰ কৰা হৈছে মনত থাকিব এটা অতি মষ্ট ইম্পৰ্টেণ্ট প্ৰশ্ন পৰীক্ষাত প্ৰায় আহি থাকে ওঠৰ নম্বৰ প্ৰশ্নটো হৈছে তলৰ কোনটো আৰ্হিৰ সংবিধানৰ পৰা ভাৰতীয় সংবিধানত এক নাগৰিকত্ব ব্যৱস্থা ৰচনা কৰা হৈছে আমাৰ গোটেই ভাৰতবৰ্ষত দি নাগৰিকত্ব ব্যৱস্থা নাই গতিকে আমি অকল নিজৰ যিখন কাণ্ট্ৰি ইণ্ডিয়া আমি আমাৰ নাগৰিকত্ব কি আমি ভাৰতীয় অসমত থাকি আমি অসমৰ নাগৰিকত্ব লাভ কৰিব নোৱাৰোঁ পাঞ্জাৱৰজনে পাঞ্জাৱৰ নাগৰিকত্ব লাভ কৰিব নোৱাৰে বিহাৰজনে বিহাৰৰ নাগৰিকত্ব লাভ কৰিব নোৱাৰে সিহঁতি এটা নাগৰিকত্ব লাভ কৰিব সেইটো হৈছে এজ এ ছেম চিটিজেন ইন ইণ্ডিয়া মানে ভাৰতৰ অকল দেশখনৰ নাগৰিকত্ব লাভ কৰিব ঠিক তেনেদৰে আমি ভাৰতৰ নাগৰিক গতিকে এই ভাৰতৰ যিটো নাগৰিকত্বৰ ধাৰণা তথা এক নাগৰিকত্বৰ যিটো ধাৰণা সেই এক নাগৰিকত্বৰ ধাৰণাটো ক'ৰ পৰা অনা হৈছিল সেইটো শুদ্ধ উত্তৰ হৈছে কানাডা আৰু ব্ৰিটেইনৰ সংবিধানৰ পৰা সংবিধানৰ আৰ্হিৰ পৰা ভাৰতীয় সংবিধানত এই এক নাগৰিকত্ব ব্যৱস্থাটোৰ সূচনা কৰা হৈছিল মনত থাকিব অতি মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন আপোনালোকে মনত ৰাখি যাব পাৰিলে টুকি যাব প্ৰশ্ন আৰু উত্তৰসমূহ তলৰ কোনটো অংশক ভাৰতীয় সংবিধানৰ আত্মা বোলা হৈছে ভাৰতীয় সংবিধানৰ আত্মা বোলা হৈছে সাংবিধানিক প্ৰতিকাৰৰ অধিকাৰ সাংবিধানিক প্ৰতিকাৰৰ অধিকাৰক ভাৰতীয় সংবিধানৰ আত্মা বোলা হৈছে বিছ নম্বৰ প্ৰশ্নটো হৈছে ভাৰতীয় সংবিধানৰ তিনিশ সত্তৰ নম্বৰ অনুচ্ছেদ এটা অতি মষ্ট ইম্পৰ্টেণ্ট অনুচ্ছেদ থ্ৰী ছেভেণ্টি সেইটোৰ লগত কোনটো বিষয় সম্পৰ্কিত এইটো এটা মষ্ট এটা ইম্পৰ্টেণ্ট প্ৰশ্ন হয় পৰীক্ষাত আহি থাকে গতিকে শুদ্ধটো হৈছে জম্মু আৰু কাশ্মীৰলৈ বিশেষ ৰাজ্যৰ মৰ্যাদা প্ৰদান এইটো ভাৰতীয় সংবিধানৰ থ্ৰী ছেভেণ্টি অনুচ্ছেদৰ লগত বিশেষভাৱে সম্পৰ্কিত তথা বিশেষভাৱে জড়িত মনত থাকিব পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়ো একৈছ নম্বৰ প্ৰশ্ন ভাৰতীয় সংবিধানখনৰ বৰ্তমান অধ্যায় কেইটা বাইছটা তেইছটা বিছটা নে পঁচিছটা ভাৰতীয় সংবিধানখনৰ বৰ্তমান অধ্যায় পঁচিছটা মন কৰিবলগীয়া কথা পোনপ্ৰথমতে ভাৰতীয় সংবিধানখনত তিনিশ পঞ্চানব্বৈটা অনুচ্ছেদ আছিল বাৰটা অনুসূচী আৰু বাছ বাইছটা অধ্যায় আছিল কিন্তু বৰ্তমানৰ তথ্যমতে চাৰিশ আঠচল্লিছটা অনুচ্ছেদ আছে আৰু বাৰটা অনুসূচী অনুসূচী একেই আছে কিন্তু অনুচ্ছেদ বাঢ়িছে পোনপ্ৰথমতে তিনিশ পঞ্চানব্বৈটা আছিল এতিয়া চাৰিশ আঠচল্লিছটা হ'ল আৰু আগতে অধ্যায় আছিল বাইছটা এতিয়া তিনিটা অধ্যায় বাঢ়ি পিনে সৰ্বমুঠ পঁচিছটা অধ্যায় হৈছে গতিকে পোনতে যদি সোধে তেতিয়া আপোনালোকে যদি অধ্যায়ৰ কথা সোধে বাইছটা অধ্যায় দিব কিন্তু বৰ্তমানৰ যদি অধ্যায়ৰ কথা সোধে তেন্তে আপোনালোকে পঁচিছটা অধ্যায়ত টিকমাকটো কৰিব লাগিব মনত থাকিব ভাৰতীয় সংবিধানৰ নাগৰিকৰ কৰ্তব্যসমূহ কিমান নং সংশোধনী অনুসৰি সন্নিৱিষ্ট হৈছে গতিকে এইটো এটা মষ্ট ইম্পৰ্টেণ্ট প্ৰশ্ন আৰু শুদ্ধটো হৈছে সংবিধানৰ বিয়াল্লিছতম সংশোধনী অনুসৰি সংবিধানৰ বিয়াল্লিছতম যি সংশোধন কৰা হৈছিলে সংবিধানক বিয়াল্লিছতম বিয়াল্লিছ বাৰৰ যিটো সংশোধন কৰা হৈছিলে তাৰ পৰা আচলতে ভাৰতীয় সংবিধানত নাগৰিকৰ কৰ্তব্যসমূহ সন্নিৱিষ্ট কৰা হৈছিল নিশ্চয় বুজি পাইছে যদি দীঘলীয়া হৈছে আপোনালোকে জনাব তেইছ নম্বৰ প্ৰশ্নটো হৈছে ভাৰতৰ সংবিধানে ভাৰতক কি হিচাপে বৰ্ণনা কৰিছে কি ৰাষ্ট্ৰ হিচাপে বৰ্ণনা কৰিছে যে এখন সংযুক্ত ৰাষ্ট্ৰ হিচাপে নে ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ যুক্তৰাষ্ট্ৰ হিচাপে নে আংশিকভাৱে কেন্দ্ৰীয় আৰু আংশিকভাৱে সংগবদ্ধ নে প্ৰায় সংগবদ্ধ গতিকে ভাৰতৰ সংবিধানে ভাৰতক বৰ্ণনা কৰিছে এখন সংযুক্ত ৰাষ্ট্ৰ হিচাপে মনত থাকিব ভাৰতৰ সংবিধানে ভাৰত হৈছে এখন কি সংযুক্ত ৰাষ্ট্ৰ এইটো মনত ৰাখি দিলে হৈ যাব চৌবিছ নম্বৰ প্ৰশ্নটো সুধিছে ভাৰতীয় সংবিধানৰ সংশোধনী প্ৰক্ৰিয়াটো কোনখন সংবিধানৰ পৰা আহৰিত তথা আহৰণ কৰা হৈছিল যে ভাৰতৰ যিটো সংবিধান সংশোধন কৰা হৈছিল সময়ে সময়ে সংশোধনীৰ সংশোধনী প্ৰক্ৰিয়াটো চলাই অহা হৈছিল সেইটো আচলতে ক'ৰ পৰা ধাৰ কৰা হৈছে এই সংবিধানৰ সংশোধনী প্ৰক্ৰিয়াটো আহৰণ কৰা হৈছে ব্ৰিটিছ সংবিধানৰ পৰা কোনত থাকিব গতিকে আমি পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়ো ভাৰতীয় সংবিধানৰ কোনটো অনুচ্ছেদ সংবিধান সংশোধনীৰ সৈতে জড়িত যে বাৰে বাৰে আমাৰ ভাৰতীয় সংবিধানখন সংশোধন কৰি থকা হৈছে পৰিমাৰ্জিত কৰি অহা হৈছে ইয়াৰ লগত এটা অনুচ্ছেদ জড়িত সেই অনুচ্ছেদটো কোন সেই অনুচ্ছেদটো হৈছে থ্ৰী ছিক্সটি এইট অনুচ্ছেদ তিনিশ আঠষষ্ঠিত আঠষষ্ঠি নং অনুচ্ছেদটো ভাৰতীয় সংবিধানৰ সংবিধান সংশোধনীৰ সৈতে জড়িত থ্ৰী ছিক্সটি এইট তাৰপিছত সুধিছে ভাৰতৰ সংবিধান সংশোধনৰ কৰ্তৃত্ব কাক দিয়া হৈছে ৰাজ্যক দিয়া হৈছে কেন্দ্ৰক নে জনসাধাৰণক নে ৰাজ্যক কেন্দ্ৰ উভয়কে গতি ভাৰতত সংবিধান সংশোধনৰ একমাত্ৰ কৰ্তৃত্ব দিয়া হৈছে কেন্দ্ৰক তথা কেন্দ্ৰীয় চৰকাৰক দিয়া হৈছে কেন্দ্ৰইহে ভাৰতৰ সংবিধানখনৰ সংশোধন কৰিব পাৰে বাকী ৰাজ্যও নোৱাৰে জনসাধাৰণেও নোৱাৰে আৰু ৰাজ্য কেন্দ্ৰ উভয়ে লগ লাগিও কৰিব নোৱাৰে মাত্ৰ কেন্দ্ৰইহে পাৰে হ'ব ভাৰতীয় সংবিধানৰ সংশোধনীৰ কিমানটা পদ্ধতি আছে ভাৰতীয় সংবিধানখনৰ সংশোধনৰ পদ্ধতি হৈছে তিনিটা অৰ্থাৎ তিনিটা পদ্ধতিৰ যোগেদি ভাৰতীয় সংবিধানখন সংশোধন কৰিব পাৰি আঠাইছ নম্বৰটো হৈছে এজন ব্যক্তিয়ে ভাৰতীয় নাগৰিকত্বৰ বাবে আবেদন কৰাৰ আগতে ন্যূনতম কিমান বছৰ বসবাস কৰা হ'ব লাগিব কিমান বছৰ বসবাস কৰা হ'ব লাগিব মানে তেওঁ যদি ভাৰতত নাগৰিকত্ব পাব বিচাৰে তেতিয়া তেওঁ ভাৰতত অতি কমেও পাঁচ বছৰ বসবাস কৰা হ'ব লাগিব পাঁচ বছৰ বসবাস কৰিলেহে তেওঁ ভাৰতৰ নাগৰিকত্ব লাভ কৰিব পাৰিব বুজি পাইছে নিশ্চয় ঊনত্ৰিছ নম্বৰ প্ৰশ্নটো সুধিছে যে তলৰ কোনটো উক্তি সত্য সংবিধান সংশোধনৰ পদক্ষেপ ৰাজ্যসমূহে লয় আপোনালোকে আগতেও এতিয়া আলোচনা কৰি আহিছিলোঁ যে সংবিধান সংশোধনৰ কৰ্তৃত্ব মাত্ৰ কেন্দ্ৰ চৰকাৰ গতিকে এইটো অসত্য অসত্য মই বাছি উলিয়াম তেতিয়া সত্যটো ওলাই পৰিব ছেকেণ্ড অপশ্যনটোত আছে ৰাজ্যৰ সন্মতিত সংবিধান সংশোধন হয় যেতিয়া পদক্ষেপে যদি ৰাজ্যই ল'ব নোৱাৰে তেতিয়া ৰাজ্যই কেলৈ তাত সন্মতি জনাব গতিকে এইটো এটা অসত্য তাৰপিছত দিয়া আছে সংবিধানৰ বিভিন্ন দফা সংশোধন কৰিব পাৰি সংসদৰ দুই তৃতীয়াংশ সংখ্যাগৰিষ্ঠতাৰ ভিত্তিত শেষৰটো আছে এটাও নহয় এটা নহয়তো আমি মেটাৰ নেলাগে বাৰু এই তিনি নম্বৰটো হৈছে ইয়াৰ শুদ্ধ উত্তৰ সংবিধানৰ বিভিন্ন দফা সংশোধন কৰিব পাৰি সংসদৰ দুই তৃতীয়াংশ সংখ্যাগৰিষ্ঠতাৰ ভিত্তিত এই দুই তৃতীয়াংশ সংখ্যাগৰিষ্ঠতাৰ ভিত্তিত কোৱা হয় সাধাৰণ সংখ্যাগৰিষ্ঠতা গতিকে সাধাৰণ যেতিয়া সংখ্যাগৰিষ্ঠতা তথা সংসদৰ দুই তৃতীয়াংশ সংখ্যাগৰিষ্ঠতাৰ যদি ভিত্তি হয় তেতিয়াহে সংবিধানৰ দফাসমূহ সংশোধন কৰিব পৰা যায় মনত থাকিব দুই তৃতীয়াংশ সংখ্যাগৰিষ্ঠতাৰ ভিত্তিত ত্ৰিছ নম্বৰ প্ৰশ্নটো হৈছে সংবিধান সংশোধনী বিধেয়কখন ক'ত উত্থাপন কৰিব পাৰি বাৰে বাৰে যে সংবিধান সংশোধন কৰা হৈছে চৌৰাল্লিছতম বিয়াল্লিছতম তিয়াল্লিছত এইবোৰ বিধেয়ক হয় এখন বিধেয়কৰ জৰিয়তেহে সংবিধানখন সংশোধন কৰিব পাৰি গতিকে এই সংবিধান সংশোধনী এখন বিধেয়ক এই বিধেয়কখন আচলতে আমি ক'ত উত্থাপন কৰিব পাৰিম এই উৎ এই বিধেয়কখন অৰ্থাৎ সংবিধান সংশোধনী বিধেয়কখন কেৱল সংসদতহে উত্থাপন কৰিব পাৰি বিধানসভাত নোৱাৰি বিশেষ আয়োগ গঠন কৰিলেও নহ'ব গণভোটৰ দ্বাৰাও সংবিধান সংশোধন কৰিব নোৱাৰি কেৱল সংসদতহে সংবিধান সংশোধনী বিধেয়কখন উত্থাপন কৰিব পৰা যায় আমাৰ ভাৰতবৰ্ষত মনত থাকিব ভাৰতীয় সংবিধানৰ বিয়াল্লিছত সংশোধনী কিমান চনত কৰা হৈছিল ভাৰতীয় সংবিধানৰ বিয়াল্লিছতম সংশোধনী কৰা হৈছিল ঊনৈছশ ছয়সত্তৰ চনত মনত থাকিব নাইণ্টিন চেভেণ্টি ছিক্স বত্ৰিছ নম্বৰ প্ৰশ্নটো হৈছে নাগৰিকৰ মৌলিক অধিকাৰসমূহৰ অন্তৰ্ভুক্তি ক'ত কৰা হৈছে আমাৰ যিসমূহ মৌলিক অধিকাৰ আছে সেই মৌলিক অধিকাৰসমূহ সংবিধানৰ তৃতীয় অধ্যায়ত অন্তৰ্ভুক্ত কৰা হৈছে থ'ব কোনটো অধ্যায়ত সংবিধানৰ তৃতীয় অধ্যায়ত নাগৰিকৰ মৌলিক অধিকাৰসমূহ অন্তৰ্ভুক্তি কৰা হৈছে বত্ৰিছ নম্বৰ প্ৰশ্নটোত যিহেতু মৌলিক অধিকাৰৰ কথা ওলাইছে গতিকে মৌলিক অধিকাৰ সম্পৰ্কে আমি অকণমান আলোচনা কৰিম যে ভাৰতৰ সংবিধানৰ তৃতীয় অধ্যায়ৰ চৌব্বিছ নম্বৰ অনুচ্ছেদত এইটো প্ৰশ্নটো ইয়াত উল্লেখ কৰা হোৱা নাই এইটো অকল অধ্যায়টোৰ কথা সোধা হৈছে কিন্তু যদি অনুচ্ছেদটো সোধে তেতিয়া চৌব্বিছ নম্বৰ অনুচ্ছেদত ভাৰতৰ নাগৰিকৰ মৌলিক অধিকাৰৰ বিষয়ে আলোচনা কৰা হৈছে আপোনালোকে নিশ্চয় জানে ভাৰতৰ প্ৰত্যেকজন নাগৰিকৰ মৌলিক অধিকাৰ আছে আৰু মৌলিক অধিকাৰ হৈছে সৰ্বমুঠ ছতা সেই ছটা আপোনালোকৰ মনত আছেনে গতিকে প্ৰথমটো হৈছে সমতাৰ অধিকাৰ দ্বিতীয়টো হৈছে স্বাধীনতা আৰু ব্যক্তি স্বাধীনতাৰ অধিকাৰ তৃতীয়টো শোষণৰ বিৰুদ্ধে অধিকাৰ চতুৰ্থটো হৈছে ধৰ্মীয় স্বাধীনতাৰ অধিকাৰ পঞ্চমতে সাংস্কৃতিক আৰু শিক্ষাৰ অধিকাৰ আৰু একেবাৰে শেষৰ তথা ছয় নম্বৰটো হৈছে সাংবিধানিক প্ৰতিকাৰৰ অধিকাৰ গম পাইছে এই ছটা ভাৰ এজন নাগৰিকৰ অধিকাৰ আৰু এই ছটাৰ যি অধিকাৰ এজন নাগৰিকৰ সেইসমূহকে কোৱা হৈছে মৌলিক অধিকাৰ অৰ্থাৎ প্ৰাপ্য এইকেইটা অধিকাৰ এজন নাগৰিকে এখন দেশত পাবই লাগিব গতিকে ভাৰতৰ সংবিধানত ট'টেল মৌলিক অধিকাৰ আছে ছটা আৰু সেই মৌলিক অধিকাৰসমূহ সংবিধানৰ তিনি নং অধ্যায়ৰ চৌব্বিছ নং অনুচ্ছেদত ইয়াত অন্তৰ্ভুক্তি কৰা হৈছে তথা এই সম্পৰ্কে আলোচনা কৰা হৈছে নিশ্চয় বুজি পাইছে গতিকে পৰৱৰ্তী প্ৰশ্নলৈ আমি আগবাঢ়োঁ তেত্ৰিছ নম্বৰ প্ৰশ্নটো ভাৰতৰ নাগৰিকে লাভ কৰিব পাৰে এইটো আলোচনা কৰিছিলে গতিকে এই বিষয়ে আলোচনা নকৰোঁ ভাৰতৰ নাগৰিকে লাভ কৰিব পাৰে এক নাগৰিকত্ব এজন ব্যক্তিয়ে নাগৰিকত্ব হেৰুৱাৰ কাৰণসমূহ কি বিদেশৰ নাগৰিকত্ব লাভ কৰিলে অসটোপাৰে নাগৰিকত্ব লাভ ছ এচিয়া নাগৰিকত্ব ত্যাগ গতিকে শুদ্ধটোত হৈছে ওপৰৰ আটাইকেইটা কাৰণ প্ৰযোজ্য যদি দেশৰ নাগৰিকত্ব লাভ কৰে তেতিয়াও তেওঁ নাগৰিকত্ব হেৰাব ঔষধৰ পৰা তেওঁ হেৰাবই ছয় চাই ত্যাগ কৰিলেতো আৰু হেৰাব গতিকে ওপৰৰ আটাইকেইটা কাৰণে প্ৰযোজ্য এজন ব্যক্তিয়ে নাগৰিকত্ব হেৰুৱাৰ ক্ষেত্ৰত আৰু তেত্ৰিছ নম্বৰ প্ৰশ্নটো ভাৰতৰ নাগৰিকে লাভ কৰিব পাৰে এক নাগৰিকত্ব তথা একক নাগৰিকত্ব থাকিব পঁয়ত্ৰিছ নম্বৰটো হৈছে তলৰ কোনটো ভাৰতীয় নাগৰিকত্ব লাভৰ উপায় নহয় উপায় নোহোৱাটো হৈছে সম্পত্তি লাভ সম্পত্তি লাভৰ জৰিয়তে কোনো এজন নাগৰিকে ভাৰতীয় নাগৰিকত্ব লাভ কৰিব নোৱাৰে ছয়ত্ৰিছ নম্বৰ তলৰ কোনখন ৰাজ্যৰ নাগৰিকে ভাৰতত নতুন অঞ্চলৰ অন্তৰ্ভুক্তিৰ জৰিয়তে ভাৰতীয় নাগৰিকত্ব লাভ কৰিছিল প্ৰায়বোৰ প্ৰশ্নত আহি থাকে সেই ৰাজ্যখন হৈছে ছিকিম ছিকিমে ভাৰতত নতুন অঞ্চলৰ অন্তৰ্ভুক্তিৰ জৰিয়তে ভাৰতীয় ভাৰতীয় নাগৰিকত্ব লাভ কৰিবলৈ সক্ষম হৈছিল মনত থাকিব পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়ো মৌলিক অধিকাৰ বিষয়টো কোনখন সংবিধানৰ পৰা আহৰণ কৰা হৈছে অকণমান আগতে আমি যি মৌলিক অধিকাৰ বিষয়টো আলোচনা কৰোঁ সেই মৌলিক অধিকাৰ বিষয়টো আহৰণ কৰা হৈছে আমেৰিকাৰ সংবিধানৰ পৰা আমেৰিকাৰ সংবিধানৰ পৰা আহৰণ কৰি ভাৰতীয় সংবিধানত মৌলিক অধিকাৰসমূহ সন্নিৱিষ্ট কৰা হৈছিল নাগৰিকৰ মৌলিক অধিকাৰসমূহ উল্লেখ ক'ত আছে সংবিধানৰ তৃতীয় অংশত সংবিধানৰ তৃতীয় অংশত নাগৰিকৰ মৌলিক অধিকাৰসমূহৰ বিষয়ে উল্লেখ আছে পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়ো মৌলিক অধিকাৰ সম্বন্ধে নিয়োজিত সমিতিৰ সভাপতি কোন আছিল সেই মৌলিক অধিকাৰ সম্বন্ধে নিয়োজিত সভাপতিৰ সমিতিৰ সভাপতি আছিল চৰ্দাৰ বল্লভ ভাই পেটেল ভাৰতীয় সংবিধান অনুসৰি নাগৰিকৰ মৌলিক অধিকাৰ কেইটা মৌলিক অধিকাৰ সম্বন্ধে আপোনালোকে গম পাইছে ছটা নাগৰিকৰ মৌলিক অধিকাৰ ছটা মনত থাকিব পৰৱৰ্তী প্ৰশ্ন মৌলিক অধিকাৰৰ পৰা সম্পত্তি অধিকাৰক বাদ দিয়া হৈছিল আগতে আচলতে যিকেইটা আমি ছটা আলোচনা কৰিলোঁ তাৰ লগতে সম্পত্তিৰ অধিকাৰো আছিল মানে ট'টেল সাতটা অধিকাৰ আছিল মৌলিক অধিকাৰ বুলিবলৈ কিন্তু চৌৰাল্লিছতম সংবিধান সংশোধনী অনুসৰি মৌলিক অধিকাৰৰ পৰা সম্পত্তিৰ অধিকাৰক বাদ দিয়া হ'ল মনত থাকিব ৰাষ্ট্ৰৰ পৰিচালনাৰ নিৰ্দেশাত্মক নীতিসমূহ ক'ত অন্তৰ্ভুক্ত হৈছে এই নিৰ্দেশাত্মক নীতিসমূহ মূল সংবিধানতেই অন্তৰ্ভুক্ত হৈ আছে মনত থাকিব ভিডিঅ'টো বেছি বুজোৱা হৈছে নেকি বাৰু বা বেছি দীঘলীয়া হৈছে নি এই বিষয়ে আপোনালোকে কমেণ্ট কৰি জনাবলৈ নেপাহৰিব যাতে পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়ো সংবিধানৰ সংবিধানৰ কোনটো অংশত ৰাষ্ট্ৰ পৰিচালনাৰ নিৰ্দেশাত্মক নীতিসমূহ অন্তৰ্ভুক্ত হৈ আছে ৰাষ্ট্ৰ পৰিচালনাৰ কেতবোৰ নীতি আছে আৰু সেই নীতিসমূহ সংবিধানৰ চতুৰ্থ অংশত অন্তৰ্ভুক্তি হৈ আছে সেই ৰাষ্ট্ৰ পৰিচালনাৰ যিবোৰসমূহ নীতি আছে সেই নীতিসমূহকে নিৰ্দেশাত্মক নীতি বুলি কোৱা হয় এই নিৰ্দেশাত্মক নীতিসমূহ অন্তৰ্ভুক্তিৰ প্ৰধান উদ্দেশ্যটো কি ইয়াৰ প্ৰথম আৰু প্ৰধান উদ্দেশ্যটো হৈছে ভাৰতক এখন কল্যাণকামী ৰাষ্ট্ৰ হিচাপে প্ৰতিষ্ঠা কৰা ভাৰতক এখন কল্যাণকামী ৰাষ্ট্ৰ হিচাপে প্ৰতিষ্ঠা কৰা হৈছে নিৰ্দেশাত্মক নীতিসমূহ অন্তৰ্ভুক্তিৰ প্ৰধান উদ্দেশ্য পঞ্চল্লিছ নম্বৰ প্ৰশ্নটো তলৰ কোনটো উক্তি সত্য নহয় চাৰিটা উক্তি দিয়াৰ ভিতৰত কোনটো উক্তি সত্য নহয় তথা অসত্য উক্তিটো বিচাৰিলে বুলি কৈছে প্ৰথমটো দিয়া হৈছে নিৰ্দেশাত্মক নীতিসমূহ বাট যোগ্য নিৰ্দেশাত্মক নীতিসমূহ বাট যোগ্য নহয় কাৰ্যকৰী কৰিবলৈ আইনৰ ব্যৱস্থা ল'ব পাৰি আৰু এই নীতিসমূহ অৰ্থহীন নিৰ্দেশাত্মক নীতিসমূহ বাট যোগ্য এইটো সত্য হয়নে এইটো সত্য হয় বাদ দিব পাৰি নিৰ্দেশাত্মক নীতিসমূহ বাট যোগ্য নহয় বাটযোগ্য নহয় অৰ্থাৎ বাদ দিব নোৱাৰি বুলি কৈছে গতিকে নিৰ্দেশাত্মক নীতিসমূহ বাদয যোগ্য নহয় এইটোৱে হৈছে ইয়াৰ শুদ্ধ উত্তৰ তথা অসত্য উক্তিটো বুজি পাইছে নিশ্চয় আপোনালোকে তলৰ কোনটো উক্তি সত্য নহয় বুলি কৈছে সত্য নহয় মানে অসত্য উক্তিটো কোনটো অসত্য উক্তিটো সেইটোৱেই যে নিৰ্দেশাত্মক নীতিসমূহ বাদযোগ্য নহয় বুলি কৈছে বাদ দিব নোৱাৰি বুলি কৈছে কিন্তু বিশেষ পৰিস্থিতিত নিৰ্দেশাত্মক নীতিসমূহ বাদ দিব পাৰি বুজি পাইছে ছয়চল্লিছটোত সুধিছে তলৰ কোনটো উক্তি সত্যৰ ওপৰত প্ৰতিষ্ঠিত নহয় সত্যৰ ওপৰত প্ৰতি প্ৰতিষ্ঠিত নহয় মানে সত্য কোনটো নহয় বুলি সুধিছে মৌলিক অধিকাৰৰ ভেটি ব্যক্তিবাদ আৰু নিৰ্দেশ নীতিৰ ভেটি সমাজবাদ মৌলিক অধিকাৰসমূহ বাট যোগ্য কিন্তু নিৰ্দেশাত্মক নীতিসমূহ বাট যোগ্য নহয় মৌলিক অধিকাৰসমূহ বাট যোগ্য নহয় কিন্তু নিৰ্দেশাত্মক নীতিসমূহ বাট যোগ্য মৌলিক অধিকাৰ কাৰ্যকৰী কৰিবলৈ কোনো বিধিৰ প্ৰয়োজন নহয় গতিকে সত্যৰ ওপৰত প্ৰতিষ্ঠিত নোহোৱা নীতিটো হৈছে গ মৌলিক অধিকাৰসমূহ বাট যোগ্য নহয় কিন্তু নিৰ্দেশাত্মক নীতিসমূহ বাট যোগ্য বুজি পাইছে আপোনালোকে নিশ্চয় গো ইয়াৰ শুদ্ধ উত্তৰ সাতচল্লিছ নম্বৰ প্ৰশ্নটো যে জৰুৰীকালীন অৱস্থাত নাগৰিকৰ মৌলিক অধিকাৰ কি হ'ব পাৰে জৰুৰীকালীন অৱস্থাত নাগৰিকৰ মৌলিক অধিকাৰ বাতিল কৰিব পাৰে যেতিয়া জৰুৰীকালীন অৱস্থা হয় দেশত যিটো অৱস্থা আচলতে বিচৰা নহয় নিবিচৰা অৱস্থাটো যেতিয়া এই জৰুৰীকালীন অৱস্থাটো ৰাষ্ট্ৰপতিয়ে ঘোষণা কৰে ৰাষ্ট্ৰপতিয়ে ঘোষণা কৰা অৱস্থাটোত জৰুৰীকালীন অৱস্থাটোত নাগৰিকৰ মৌলিক অধিকাৰসমূহ কম বেছি পৰিমাণে বাতিল হ'ব পাৰে আঠচল্লিছটোত সুধিছে তলৰ কোনটো উক্তি সত্য সত্য উক্তি সুধিছে ইয়াৰ সত্য উক্তিটো হৈছে মৌলিক অধিকাৰসমূহ ন্যায় সংগত অৰ্থাৎ মৌলিক অধিকাৰসমূহ আমি পোৱাটো উচিত গতিকে বাকীকেইটা অসত্য ন্যায়সংগত নহয় মৌলিক অধিকাৰ অসীম অসীমটো কেতিয়াও নহয় ছটা আছে মৌলিক অধিকাৰসমূহ কেৱল মাত্ৰ ক্ষমতাশালীৰ সেইটো নহয় যেতিয়া ন্যায়সংগত হয় গতিকে ই ক্ষমতাশালী দুৰ্বলশালী বুলি চাবলৈ নাই সমূহ জনসাধাৰণৰ বাবেই মৌলিক অধিকাৰসমূহ প্ৰাপ্য তথা ই ন্যায়সংগত বুজি পাইছে ফৰ্টি নাইন মৌলিক অধিকাৰ বাতিলৰ আদেশটো কোনে দিব পাৰে যে নাগৰিকৰ মৌলিক অধিকাৰ কি জৰুৰীকালীন অৱস্থাত বাতিল হ'ব পাৰে এই আদেশটো কোনে দিব পাৰে এই আদেশটো ৰাষ্ট্ৰপতিয়ে দিব পাৰে কিন্তু কিহৰ অনুমোদন ক্ৰমে সেইটো শুদ্ধটোৰ উত্তৰ হৈছে সং সদনৰ অনুমোদন ক্ৰমে সদনে তাত অনুমোদন জনাব লাগিব তেতিয়াহে ৰাষ্ট্ৰপতিয়ে নাগৰিকৰ মৌলিক অধিকাৰ বাতিলৰ আদেশ দিব পাৰে পঞ্চাছ নম্বৰটোত সুধিছে ডক্টৰ বি আৰ আম্বেদকাৰে সংবিধানৰ হাৰ্ট এণ্ড ছ'ল বুলি কাক অভিহিত কৰিছিল হাৰ্ট হৃদয় আৰু আত্মা হাৰ্ট এণ্ড চ'ল বুলি কাক অভিহিত কৰিছিল সাংবিধানিক অধিকাৰক সাংবিধানিক অধিকাৰক ডক্টৰ বিএ বি আৰ আম্বেদকাৰে সংবিধানৰ হাৰ্ট এণ্ড চ'ল বুলি অভিহিত কৰিছিল গতিকে আমি পঞ্চাছটা প্ৰশ্ন ইয়াতে ইয়াত আলোচনা কৰা হ'ল পঞ্চাছটা প্ৰশ্ন গতিকে আপোনালোকলৈ এটা প্ৰশ্ন আগবঢ়াইছোঁ সেই প্ৰশ্নটোৰ উত্তৰ আপোনালোকে পাৰ্ট টু খণ্ডটো যেতিয়া আৰম্ভ কৰিম তাত যাতে আপোনালোকে কমেণ্ট কৰি তথা এই ভিডিঅ'টোৰ তলত কমেণ্ট কৰি জনাবলৈ মোক নাপাহৰে সেই ভিডিঅ'টো হৈছে অঁ সেই প্ৰশ্নটো হৈছে ৰাষ্ট্ৰৰ যি নিৰ্দেশাত্মক নীতি আছে সেই নিৰ্দেশাত্মক নীতিসমূহৰ বিষয়ে সংবিধানৰ কিমান নং অনুচ্ছেদৰ পৰা কিমান নং অনুচ্ছেদ পৰ্যন্ত উল্লেখ কৰা হৈছে পঁয়ত্ৰিছৰ পৰা পঞ্চাছ চৌত্ৰিছৰ পৰা পঞ্চাছ ছয়ত্ৰিছৰ পৰা পঞ্চাছ নে ত্ৰিছৰ পৰা পঞ্চাছলৈ গতিকে ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকে তলত কমেণ্ট কৰি জনাবলৈ যাতে নাপাহৰে আৰু আপোনালোকে আজি ভিডিঅ'টো চাই কেনেকুৱা পাইছে জনাবলৈ নাপাহৰি পুনৰবাৰ সকলো ভিডিঅ'টো চাই থকা সকলো আপোনালোক সকলোৱৈকে থেংক ইউ জনাইছোঁ ধন্যবাদ জনাইছোঁ আৰু পুনৰবাৰ ইয়াৰ পাৰ্ট টু পাৰ্ট থ্ৰী এনেদৰে আৰু দুটা তিনিটা খণ্ডমান পঞ্চাছটাকৈ প্ৰশ্ন আগবঢ়াম আপোনালোকে যাতে ভিডিঅ'সমূহ চাই মনোযোগ দি শুনে আৰু যদি কিবা ভুল ভান্তি হয় আপোনালোকে কমেণ্ট কৰি যাতে জনাবলৈ নাপাহৰে পুনৰবাৰ কৈছোঁ চেনেলটো নতুন আপোনালোকে এই ক্ষেত্ৰত লাইক কৰিব চেনেলটো শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব নিজেও কৰি আনকো যাতে কৰিব কৰাবলৈ নাপাহৰে ধন্যবাদ জয় অসম